হয়, এতিয়া জুলাই মাহটো হৈছে ধনেশ পক্ষীৰ পোৱালি ওলোৱাৰ সময়। এতিয়া মাকজনী আৰু পোৱালিবোৰ ভিতৰত সোমাই আছে, মতা চৰাইটোৱে বাহিৰৰ পৰা খাদ্য সামগ্ৰী যোগান ধৰি আছে। আৰু এই প্ৰক্ৰিয়াটো ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহৰ পৰা চলে আৰু প্ৰায় ছমাহমান সময় পোৱালি কণী পৰাৰ পৰা পোৱালি জগালৈকে ছমাহমান সময় হোৱাৰ পিছত এই জুলাই মাহতে পোৱালিবিলাক লৈ মাকে ওলাই আহিব। তো এইটো এটা আমাৰ খুব ভাল কথা হৈছে যে 2018 চনৰ পৰা আমি চলা সংৰক্ষিত বনাঞ্চলখনক চলা গ্ৰাম্যৰভণা বুলি কনজাৰ্ভেশ্যন কৰিবৰ কাৰণে ৰাইজক আহ্বান জনালোঁ আৰু কালক্ৰমত লাহে লাহে ৰাইজখন সজাগ হ'ল আৰু তাৰ ফলশ্ৰুতিতেই ইয়াত থকা গছ গছনিবিলাকো সুৰক্ষিত হৈ পৰিলে আৰু পশু পক্ষীবিলাকো সুৰক্ষিত হৈছে বুলি আমি দেখিছোঁ। আৰু ইয়াৰ যিটো আগত চোৰাং কাঠৰ কাৰবাৰ চলিছে সেইটো মানে নাইকিয়া হৈ গ'ল আৰু তাৰ লগে লগে বিভিন্ন জীৱ জন্তুৰ প্ৰজাতি মানে বৃদ্ধি হোৱাটো আমি দেখিছোঁ। তাৰ ভিতৰতে এই আমাৰ যিটো ধনেশ পক্ষী, এই ধনেশ পক্ষীটো আজি প্ৰথম যেতিয়া 2018 চনৰ পৰা আৰম্ভ কৰাৰ 3 বছৰমানৰ পিছত আমি 3-4টামান ধনেশ পক্ষী দেখিছিলোঁ। তাৰ 3 বছৰমানৰ পিছত আমি প্ৰায় 12টা 15টা 16টা তেনেকুৱা ধৰণৰ লক্ষ্য কৰিব ধৰিলোঁ আৰু এতিয়াতো আমি প্ৰায় 32টা 35টামান ধনেশ পক্ষী উৰি ফুৰা দেখোঁ বিভিন্ন স্থানত। আৰু সেইটো অকল ফৰেষ্ট এইখনতে মানে আছে বুলি নহয়, আমাৰ যিখিনি ফৰেষ্টখনৰ কাষৰীয়া যিবিলাক গাঁও আছে সেই গাঁওবিলাকতো চৰাইবিলাক উৰি ফুৰে, কল খাবলৈ যায়, অমিতা খাবলৈ যায়, ডিমৰ গুটি খায়, হাবিত তেওঁলোকে এইবিলাক খায় চৰাইবিলাকে। তো তেনেকৈ প্ৰায় 32টা বা 35টামান হৈছে, গতিকে ধনেশ পক্ষীৰ সংখ্যাটো ফৰেষ্টখনত বৃদ্ধি হৈছে বুলি আমি ক'ব লাগিব। যিহেতু গ্ৰাম্য অভয়াৰণ্যৰ ধাৰণাটোত সজাগতা বৃদ্ধিটোৱে মেইন, কাৰণ সজাগতা সৃষ্টি আৰু সজাগতা বৃদ্ধিহে মানে জনসচেতনতাৰ সৃষ্টি কৰে। গতিকে আমাৰ গ্ৰাম্য অভয়াৰণ্যৰ ধাৰণাটোৰ মূল বস্তুটোৱে হৈছে জনসচেতনতা সৃষ্টি, সজাগতা সৃষ্টিৰ জৰিয়তে। গতিকে 2018 চনৰ পৰা আমি বিভিন্ন বিদ্যালয়, বিভিন্ন স্কুল, কাষৰীয়া যিবিলাক গাঁও, সৰু বৰ সকলো গাঁৱলৈ গৈ যিখিনি আমি আলোচনা কৰিছোঁ ৰাইজৰ লগত আৰু ৰাইজক ফৰেষ্টখনৰ প্ৰতিটো বা গছ, প্ৰতিটো জীৱ জন্তু সংৰক্ষণ কৰিবৰ কাৰণে যি আহ্বান জনাইছোঁ, তাৰ ফলশ্ৰুতিতে ৰাইজ আমি সজাগ হৈছোঁ বুলি ভাবিছোঁ। আৰু এতিয়া বৰ্তমান যিটো চলা গ্ৰাম্য অভয়াৰণ্যৰ নামেৰে যিটো ৰাজহুৱা সংৰক্ষণ ব্যৱস্থা ইয়াত চলিছে, এই প্ৰচেষ্টাটোত বৰ্তমান অকল চলাপথাৰ শ্যামগাঁও জড়িত নহয়, ইয়াত আৰম্ভ কৰিছিলে চলাপথাৰ শ্যামগাঁও কেইজন মানুহে, কিন্তু এতিয়া ইয়াৰ চাৰিওকাষৰ গোটেই গাঁওখন, 10-15খন যিখন গাঁও আছে আমাৰ, গোটেই মানুহবিলাক ইয়াত সংযোজিত হৈ গৈছে আৰু তেওঁলোকে এই সজাগতা সৃষ্টিৰ বিষয়টো আৰু জৰিয়তে এই ফৰেষ্টখনক মানে সুৰক্ষা আৰু সংৰক্ষণ দিয়াৰ প্ৰক্ৰিয়া তেওঁলোকে বহুত ভাল পাইছে। গতিকে প্ৰতিখন গাঁও ইয়াত জড়িত। এতিয়া কেৱল চলাপথাৰ শ্যামগাঁও অকল ইয়াত সফলতা দাবী কৰিব নোৱাৰে, ইয়াৰ চাৰিওফালে গোটেই গাঁওবিলাক জড়িত, সচেতন মানুহ সকলো জড়িত ইয়াত।